গৰমৰ দিন অহাৰ লগে লগে আমাৰ স্কিনৰ ওপৰত বেয়া প্ৰভাৱ পৰিবলৈ ধৰে। স্কিনত টেনিং আহি যায়, ছানবাৰ্ণ হৈ যায়, স্কিনৰ ছেন্সিটিভিটি বাঢ়ি যায় আৰু স্কিন লাহে লাহে ক'লা পৰিবলৈ ধৰে। আৰু এবাৰ স্কিন ক'লা হৈ গ'লে তাক পুনৰ ঠিক কৰা অসম্ভৱ হৈ পৰে, কাৰণ সূৰ্যৰ ৰশ্মিৰ যি পাৱাৰফুল আৰু হাৰ্মফুল ৰেজ আছে তাৰ বাবে আমাৰ স্কিনৰ কোষবোৰ লাহে লাহে ধ্বংস হ'বলৈ ধৰে, যাৰ বাবে আমাৰ স্কিনৰ কালাৰ দিব পৰা যি পিগমেণ্ট আছে যাক মেলানিন কোৱা হয়, মেলানিনৰ প্ৰডাকশ্যন বহুত বেছি হ'বলৈ ধৰে আৰু ইয়াৰ বেছি প্ৰডাকশ্যনৰ বাবে আমাৰ স্কিন ক'লা হ'বলৈ ধৰে। গতিকে আজিৰ ভিডিঅ'ত এই বিষয়ে আলোচনা কৰা হ'ব যে কেনেকৈ আমি আমাৰ স্কিনক এই হাৰ্মফুল ৰেজৰ পৰা বচাব পাৰিম, কেনেকৈ স্কিনত পৰা বেয়া প্ৰভাৱবোৰৰ পৰা স্কিনখনক বচাই নেচাৰেলি গ্ল' আনিব পাৰিম। ভিডিঅ'টোত ঘৰতে সহজতে পোৱা দুটা হোম ৰেমেডিজ আগবঢ়োৱা হ'ব, যাক এদিন এৰি এদিন ব্যৱহাৰ কৰাৰ ফলত চাব যে স্কিনত যি টেনিং, ছানবাৰ্ণ, আনইভেন স্কিন হৈছিলে তাক সহজতে দূৰ কৰি নেচাৰেলি ছফ্ট স্কিন, গ্ল'য়িং স্কিন আনিব পাৰিব। তেন্তে আহক ভিডিঅ' আৰম্ভ কৰোঁ। গ্ল'য়িং স্কিনৰ বাবে আৰু ছাল ক'লা নহ'বৰ বাবে সূৰ্যৰ হাৰ্মফুল ৰেজৰ লগত স্কিনক ফাইট কৰিবলৈ ইমিউনিটি বঢ়াব লাগিব, আৰু ইয়াৰ বাবে বহুত দৰকাৰী বস্তুটো হৈছে যিটো ছাইণ্টিফিকেলি প্ৰুভেন হয়, যাক কোৱা হয় ব্ৰমলিন এনজাইম। ব্ৰমলিন এনজাইম মাটি কঁঠালত পোৱা যায় আৰু ব্ৰমলিন এনজাইম আমি যিবোৰ দামী দামী কছমেটিকবোৰ কিনো, বিশেষকৈ ছেন্সিটিভ স্কিনৰ বাবে তাত ব্যৱহাৰ কৰা হয়। আৰু ব্ৰমলিন এনজাইম ছাইণ্টিফিকেলি প্ৰুভ কৰা হৈছে যে ই আমাৰ স্কিনৰ ছেন্সিটিভিটিক কণ্ট্ৰল কৰিব পাৰে। ঘৰুৱা ফেচ পেকটো বনাবৰ বাবে আমাক কেৱল তিনিটা বস্তু লাগিব। প্ৰথমটো হৈছে ব্ৰমলিন, অৰ্থাৎ কেইটুকুৰামান মাটি কঁঠালৰ টুকুৰা। এই টুকুৰাবোৰ ভালদৰে মিহি পেষ্ট এটা বনাই ল'ব আৰু এই পেষ্টটো এয়াৰটাইট কণ্টেইনাৰত 15 দিনৰ বাবে ৰাখিব পাৰে। এতিয়া ফেচ পেকটো বনাবৰ বাবে মাটি কঁঠালৰ স্মুথ পেষ্ট 1 চামুচ ল'ব লাগিব আৰু দৈ 1 চামুচ। দৈত থাকে লেক্টিক এচিড। যেতিয়া মাটি কঁঠালত থকা ব্ৰমলিন আৰু দৈত থকা লেক্টিক এচিড মিলি যায় তেতিয়া এটা কোএনজাইম প্ৰস্তুত হয়, যাৰ বাবে আমাৰ স্কিনৰ ইমিউনিটি এনহান্স হয়। আমাৰ স্কিনত টেনিং, ছানবাৰ্ণ, ক'লা চামনি পৰে, সেয়া দূৰ হয় আৰু স্কিন লাহে লাহে গ্ল' কৰিব ধৰে। এতিয়া থাৰ্ড ইনগ্ৰিডিয়েণ্টটো হৈছে বেচন। বেচন এইবাবে মিলাব লাগে যাতে পেকটো জুলীয়া নহৈ নাযাব, স্কিনত লগালে পৰি নাযাব, স্কিনত লাগি থাকিব। বেচন 1/2 চামুচ বা 1 চামুচ নিজৰ আন্দাজমতে মিহলাই ল'ব পাৰে। এতিয়া এই তিনিওটা ইনগ্ৰিডিয়েণ্ট ভালদৰে মিহলাই স্কিনত লগাই 15-20 মিনিটৰ বাবে থৈ দিয়ক। 15-20 মিনিটৰ পাছত স্কিনত লাহে লাহে মাছাজ কৰি মুখখন ধুই দিয়ক। ধুই দিয়াৰ পাছত দেখিব যে স্কিন বহুত ধুনীয়াকৈ গ্ল' কৰিছে। এইটো ৰুটিন এদিন এৰি এদিন লগাব লাগে যদিহে আপোনাৰ স্কিন নৰ্মেল বা অইলি হয়। আৰু যদি গৰমৰ দিনতো স্কিন বহুত শুকান হয় তেন্তে বেলেগ এটা ফেচ পেক লগাব লাগিব। ইয়াত লাগিব আমাক মিল্ক পাউডাৰ। গাখীৰৰ পাউডাৰতো থাকে লেক্টিক এচিড। দ্বিতীয়তে লাগিব দৈ, তাতো লেক্টিক এচিড থাকে। আৰু তৃতীয়তে লাগিব তিয়ঁহৰ ৰস। তিয়ঁহৰ ৰসতো থাকে মেণ্ডেলিক এচিড। মেণ্ডেলিক এচিড আৰু লেক্টিক এচিড যেতিয়া মিলি যায় তেতিয়া এনজাইম প্ৰস্তুত হয়, যাৰ বাবে স্কিনত গ্ল' আহে। এই তিনিওটাকে ভালদৰে মিলাই লৈ 1/2 ঘণ্টাৰ বাবে চেহেৰাত লগাব আৰু 1/2 ঘণ্টাৰ পাছত যেতিয়া মুখখন ধুব তেতিয়া দেখিব যে স্কিন বহুত ধুনীয়াকৈ গ্ল' কৰিছে আৰু তিয়ঁহৰ ৰসে স্কিন বহুত ধুনীয়াকৈ হাইড্ৰেটেড কৰিব। এইটো কেৱল ড্ৰাই স্কিন থকাসকলৰ বাবে আৰু ইয়াকো এদিন এৰি এদিন লগাব লাগে। এই ফেচ পেক সম্পূৰ্ণ গৰমৰ ছিজনতে এদিন এৰি এদিন লগাব লাগিব আৰু দেখিব যে আপোনাৰ স্কিন যি ক'লা পৰি গৈছিলে, ৰেডনেছ আহিছিলে, ৰিংকলছ পৰি গৈছিলে, জ্বলন পূৰণ কৰিছিলে, সেই সকলোবোৰ লাহে লাহে ভাল হ'বলৈ ধৰিছে। এই ফেচ পেক গৰমৰ দিনত নিশ্চয় ব্যৱহাৰ কৰিব আৰু ইয়াক ব্যৱহাৰ কৰি কেনে পালে নিশ্চয় কমেণ্ট বক্সত জনাব। আজিৰ ভিডিঅ'ত ইমানেই। ভিডিঅ' যদি হেল্পফুল লাগিলে তেন্তে আনৰ লগতো শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব।
ধন্যবাদ।